নমস্কাৰ বন্ধুসকল আশা কৰোঁ আপোনালোক চবেই ভালে আছে তো আজি মই আপোনালোকৰ মাজৰ আ আবেলি সময়ত আকৌ আপোনালোকৰ মাজলৈ আহিলোঁ আজি মই তিতাকেৰেলা খেতিত পানী দি আছোঁ জলসিঞ্চন কৰি আছোঁ আপোনালোকে নিশ্চয় চাব পাৰিছে এয়া চাওক ডেলিভাৰী পাইব একদম পূৰা গোটেই খেতিৰ মাজত একদম পূৰা ধুনীয়াকৈ মাজে মাজে থৈ দিছোঁ আৰু পানী দিবৰ কাৰণে প্ৰস্তুতি লৈছোঁ এয়া চাওক ইফালে তাৰমানে দুহেজাৰ চৌব্বিছ বৰ্ষৰ প্ৰথমৰ পৰাই জানুৱাৰী মাহৰ প্ৰথমৰ পৰাই যে বৰষুণৰ প্ৰকোপটো লাহে লাহে কম দেখা পাই দেখা পোৱা গৈ আছে কিন্তু আজি কি হ'ল মানে যোৱাকালি মই কেৰেলা বজাৰলৈ বিক্ৰী কৰিলোঁ চাৰি কুইণ্টেলমান আজি তাৰমানে খেতিত আহি চালোঁ যে খেতিত ৰসৰ প্ৰব্লেম হৈছে তাৰমানে খেতিত ৰস নাই পানীৰ অভাৱ হৈছে তাৰ কাৰণে মই কি কৰিলোঁ খুন্দা আনি খেতিত পানী দিবৰ কাৰণে প্ৰস্তুতি লৈছোঁ তো বি এছ এফ ৰচন তিতাকেৰেলাৰ খেতি মই কৰিছোঁ এই বছৰত তো এই খেতিৰ লাভালাভ যথেষ্ট পৰিমাণে আছে তো এই খেতিত পানী যে মই দি আছোঁ পানী দিয়াৰ পিছত মই দহ ছাব্বিছ দিম তাৰ লগতে মই নাইণ্টি ফাইভ দানা দি দিম পাৰিলে মই অকণমান ইউৰিয়া সাৰো দি দিম তাৰমানে বেছি নহয় পাঁচৰ পৰা সাত কিলো বিঘাই প্ৰতি দি দিব আপোনালোকেও যদি এনেকুৱা খেতি কৰিছে পানীৰ যোগান ধৰিব তাৰ লগতে আপোনালোকে যদি পাৰে গোবৰ সাৰ শুকান গোবৰ মই যেনেকৈ দিছোঁ এয়া চাব পাৰিছে গোবৰ এতিয়া পানী গৈ আছে এতিয়া আপোনালোকে স্পষ্ট দেখা পাই আছে পানী দি একদম পূৰা খেতি মই একদম পূৰা ভৰ্তি কৰি দিম আজি তাৰমানে গছৰ যাতে কোনো পানীৰ অভাৱ নহয় পানীৰ অভাৱ হ'লে কি হয় প্ৰধানতঃ মই আপোনালোকক যিখিনি কৈ আছোঁ আপোনালোকক অকণমান মনোযোগ দি শুনিবলৈ যত্ন কৰিব পানীৰ অভাৱ হ'লে বহুতে কৈ থাকে যে মোৰ তিতাকেৰেলা গছবিলাক হালধীয়া হৈ গৈ আছে এইবিলাক ঔষধ ইমান মাৰিছোঁ বেমাৰবিলাক ভাল হোৱা নাই প্ৰধান আপোনালোকৰ কৰ্মটোৱে হ'ব পানী দিয়ক পানীৰ যোগান ধৰক খেতিত যদি পানীৰ অভাৱ হৈ যায় তেনেহ'লে এনেকুৱা হালধীয়া বেমাৰ হোৱাটো একদম জৰুৰী তাৰ লগত আপোনালোকক কৈছোঁ পানী আপোনালোকে খেতিত দিব দিয়াৰ পিছত আপোনালোকে খেতিত বেছি দামী ঔষধ আপোনালোকে স্প্ৰে কৰি দিব নালাগে আপোনালোকে বিশেষকৈ এই ভি থ্ৰী আৰু মক্সিমেট এই দুটা ঔষধ স্প্ৰে' কৰক মাত্ৰ ডেৰশ টকা আৰু ইফালে হ'ল সত্তৰ টকা দুইশ টকা এটা খৰচ কৰিলে হৈ গ'ল দুই আঢ়ৈ আঢ়ৈশ টকা এটা খৰচ কৰিলে আপোনালোকৰ মিনিমাম দুবাৰ খেতিত স্প্ৰে কৰিব পাৰিব তাৰপিছতো যদি আপোনালোকৰ কেৰেলা গছখিনিৰ আগবিলাক তাৰমানে ফল কম ধৰি আছে আগবিলাক এনেই দৌৰি আছে তাৰ কাৰণে আপোনালোকে কি কৰিব নটৌপু নটৌপু এটা ঔষধ আছে সেই ঔষধটো খেতিত স্প্ৰে' কৰিব এইটো গছ আকৌ আগৰ ৰূপ লৈ আহিব তো বন্ধুসকল মই অকণমান ভিজি গৈছোঁ তাৰ মাজতে আপোনালোকৰ মাজলৈ আহিছোঁ সেইকাৰণেই যে খেতিত যে ৰঙা হয় আজি ৰাতিপুৱা মই কমেণ্টত চালোঁ যে দাদা কেৰেলা গছবিলাক গছ চাং গৈ পোৱাই নাই এতিয়াই মোৰ গছখিনি তাৰমানে হালধীয়া হৈ গৈ আছে হেতাও পৰা হৈ আছে পাতবিলাক শুকাই গৈ আছে পাতবিলাক মাজে মাজে ঘামিও যায় এইবিলাকৰ কাৰণে মই ঔষধখিনি আপোনালোকক কৈ পঠিয়াম কিন্তু জাষ্ট আজি হালধীয়া হোৱাৰ কাৰণে ঔষধখিনি আপোনালোকক কৈ পঠিয়ালোঁ পানী যোগান ধৰি আছোঁ কেৱল যে হালধীয়া বেমাৰ মই ভাল কৰিম সেয়াৰ কাৰণেও নহয় গছত ধৰক ইয়াত মোৰ এক বিঘা মাটি তিতাকেৰেলাৰ গছ আছে এক বিঘা মাটি চাং মই দিছোঁ এক বিঘা মাটিৰ পৰা ধৰক পাছৰ পৰা সাত কুইণ্টেল তিতাকেৰেলাযোৰে মই গছৰ পৰা কাটিখিনি মাৰ্কেটত বিক্ৰী কৰি আছোঁ সেই কেৰেলাখিনি ডাঙৰ হওঁতে কিমান পানীৰ অভাৱ হৈছে আপোনালোকে চাওক ছয় কুইণ্টেল কাটি বজাৰত বিক্ৰী কৰিছোঁ ছয় কুইণ্টেল তিতাকেৰেলা এটা দুটা নহয় বহুত কাটিছোঁ বেগ ভৰাইছোঁ বাকু ভৰাইছোঁ বজাৰলৈ লৈছোঁ এইবিলাকৰ মাজত যে কিমান ৰস আছে এইবিলাক কি গছে খুৱাইছে নিশ্চয় এই পানীত যেতিয়া অভাৱ হয় তেতিয়া হালধীয়া হয় তাৰ লগতে ঔষধখিনিও আপোনালোকক কৈ দিলোঁ আৰু সাৰ সি কি দিব শুকান গোবৰ মাজে মাজে মিনিমাম পোন্ধৰ বিছ দিন পিছে পিছে যেতিয়া পানী দিব তাৰ আগমুহূৰ্তত বা পিছত শুকান গোবৰ ডি আৰ পিৰ সাৰৰ লগত সংমিশ্ৰণ কৰি খেতিত সিঁচিব তাৰমানে খেতি যে আপোনালোকক ইমান টকা দি আছে খেতিকো আপোনালোকে খাবলৈ দিব লাগিব আপোনাৰ খোৱাৰ যুগ যোগ যোগাৰ খেতি আপোনালোকক কৰি দেখুৱাই আছে আপুনি অকণমান দিয়ক অকণমান চেষ্টা কৰক আপুনিও পাই যাব এয়া চাওক মই পানী কেনেকুৱা দি আছোঁ খৰাং বতৰ কোনো টেনচন নাই আপোনালোকে এনেকৈ পানী দিয়ক খেতি একদম পূৰা ভৰ্তি কৰি দিয়ক পানী এটি তাৰমানে গছত যাতে কোনো ধৰণৰ অভাৱ নাপায় কেৰেলা যাতে একা বেকা নহয় পানীৰ অভাৱ হ'লে কেৰেলা কিন্তু বেঁকা হৈ যাব এয়া আপোনালোকে চাব পাৰিছে এয়া চাওক এনেকুৱা হৈ যাব চন্দ্ৰ আকৃতিৰ হৈ যাব অৰ্ধ চন্দ্ৰ আকৃতি অৰ্ধচন্দ্ৰ আকৃতি যেতিয়া কেৰেলাবিলাক হৈ যায় তেতিয়া কিন্তু মাৰ্কেটত লৈ যোৱাৰ লগে লগে বেপাৰীসকলক আপোনালোকক তাৰমানে কৈ থাকিব যে মে তিতা কেৰেলাবিলাক বেছি এটা পচন্দ হোৱা নাই ভাল লগা নাই সেইকাৰণে আপোনালোকক কৈ দিছোঁ আৰু এটা কথা হ'ল এই খেতিত বিশেষকৈ বেছি ইউৰিয়া সাৰ আপোনালোকে নখটাব পাৰিলে দহ ছাব্বিছ এটা আছে ডি এ পি ক'লাটো বেছি নিদিব ৰঙাটো আপোনালোকে দিব এইটো সাৰ বেছি দিলে কি হ'ব এইটো শিপাৰো কাম কৰিব মাটি উৰ্বৰ কৰি ৰাখিব শিপা চালাত সহায় হ'ব আৰু গছৰ যিখিনি তাৰমানে খাদ্য সেই খাদ্য পুষ্টিত যোগান ধৰিব আৰু পাতখিনিও চিকচিকীয়া হ'ব আৰু মাজে মাজে আপোনালোকে বৰলৰ ঔষধ আপোনালোকক কৈ দিছোঁ যিখিনি ঔষধ লাগে সেই ঔষধখিনি আপোনালোকে সপ্তাহত মিনিমাম দুই বাৰ স্প্ৰে কৰি যাব তো বন্ধুসকল আপোনালোকে মোৰ মোৰ চেনেলত যদি নতুন হৈ আছে তেনেহ'লে মোৰ চেনেলখন ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল ঘণ্টিটো আপোনালোকে বজাই দিব যাতে মই আপোনালোকলৈ এনেকুৱা ধৰণৰ নতুন নতুন আৰু ভিডিঅ' আপোনালোকলৈ পঠিয়াব পাৰোঁ সেই কামনা কৰিলোঁ ত' কথা হ'ল মই সৰু সিদিনাখন পাইপ কিনি লৈ আহিছোঁ নতুন পাইপ সটা পাইপেদি পানী দিবলৈ হ'লে বহুত অসুবিধা বেলেগৰ খেতিতো পানী যায় ইফালে মই পানী দিও শান্তি নাপাওঁ খুন্দা এটা কিনি লৈছোঁ সেই নিজৰ খুন্দাই দি আপোনালোকেও আপোনালোকৰ নিজাববীয়াকৈ এক্সট্ৰাকৈ কিনি ল'ব আজিকালি ভাড়াৰ ওপৰত ভিত্তি নকৰিব এক ঘণ্টা পানীত দিবলৈ হ'লে মিনিমাম আপোনালোকৰ ফালে কিমান মই নাজানো মোৰ ইফালে কিন্তু তিনিশ পঞ্চাছ টকা দিব লাগিব ঘণ্টাত পাৰ ঘণ্টাত দিব লাগে সেইকাৰণে মই খুন্দা কিনি লৈছোঁ স্প্ৰে' মেচিন কিনি লৈছোঁ পাইপ কিনি লৈছোঁ এ টু জেদ যিমান লাগে মই চব কিনি লৈছোঁ কাৰোবাৰ তাত মই খুজিব নাযাওঁ মোৰ প্ৰধান কাম হ'ল এইটো খেতি যদি কৰিব লাগিব খেতিৰ সুজুলি নোহোৱাকৈ মই খেতিত আহিলে সেই খেতিৰ আৰু কাম নহ'ব বেলেগৰ ফালে চাই থাকিলে কিন্তু খেতি কৰা নহ'ব যিখিনি আপোনাৰ প্ৰাপ্য যিখিনি যোগান যিখিনি খেতি কৰাৰ সঁজুলি সেইখিনি আগতীয়াকৈ আপুনি যোগান ধৰি তাৰপিছতহে আপুনি খেতিত নামিব তো বন্ধুসকল কথা কওঁতে যদি মাজত কিবা ভুল ত্ৰুটি পাইছে আপোনালোকে নিজাববীয়াকৈ সেইটো আপোনালোকে নিজাববীয়াকৈ সৰু ভাইটি হিচাপে ক্ষমা কৰি দিব আৰু কথা হ'ল ইমান দিন আপোনালোকক মই যিমান ভিডিঅ' দিছোঁ মোৰ ভিডিঅ' চাই বহুতে মোক কমেণ্ট কৰিছে যে দাদা আপোনাৰ ভিডিঅ' চাই আপোনাৰ পদ্ধতিমতে আপোনাৰ নিচিনাকৈ খেতি কৰি আছোঁ তো মই বহুত আনন্দিত হৈছোঁ এটা কথাতে যে বহুতে মোক এই ধৰণৰ কমেণ্ট কৰি থাকে তো মই কোনো কথা আপোনালোকৰ তাত লুকাই নাৰাখোঁ যে মোৰ খেতিয়ে বেছি ভাল হওক আপোনালোকৰ খেতি বেছি ভাল নহওক মই সেইবিলাক কেতিয়াও নাভাবোঁ মোৰ কথা হ'ল আপোনালোকৰ খেতি মোতকৈ যাতে আৰু বেছি ভাল হওক ভগৱান আল্লাই যাতে আপোনালোকক আৰু মোতকৈ বেছি দিয়ে মই সেইটোহে কামনা কৰোঁ কেৱল যে মই টকা উপাৰ্জন কৰিম মই চব্জি বিক্ৰী কৰিম সেয়া লাগিলে মই মোতকৈ আপোনালোকে বেছি বেছি বিক্ৰী কৰক আগতীয়াকৈ টকা উপাৰ্জন কৰক সেইখিনিহে মই বিচাৰোঁ তো বন্ধুসকল আপোনালোকক মই আজি জাষ্ট জলসিঞ্চন খেতিত কেনেকৈ কৰিব লাগিব খেতিত কি কি সাৰ কেতিয়া কি যোগান ধৰিব লাগিব আৰু কোনটো সময়ত দিব লাগিব গোবৰ সাৰ শুকাইখিনি কেনেকৈ দিবলৈ ক'লোঁ এইটো জেট কথা আপোনালোকক এই ভিডিঅ'ৰ মাজেদি আপোনালোকে নিশ্চয় পালে তো আজি মই আৰু দেৰি নকৰোঁ আপোনালোকৰ মাজৰ পৰা মই এতিয়াই বিদায় ল'ম পৰৱৰ্তী ভিডিঅ'ত মই আপোনালোকক যাতে পুনৰাই লগ পাওঁ সেই আশাৰে विदा लेछु धन्यवाद